ভাইটি তোমাক কতবা দেখা দেখা লাগিছে। মই ইয়াৰে হয়, মই বালিচাঙৰ। বালিচাঙত কত ঘৰ? নাহৰণি। নাহৰণি। এতিয়া তুমি জুবিনদাৰ মিমিক্ৰি কৰাজন নহয় জানো? অ মই নিউজত দেখিছিলো বাৰু। অ নিউজত দেখা দেখা লাগিছে। অ আপুনি জুবিনদাৰ বিষয়ে কি ক'ব এনে? জুবিনদাৰ বিষয়ে মই সৰুৰ পৰা মই জুবিনদাক ফ্ল' কৰোঁ। জুবিনদাৰ গান শুনো সৰুৰ পৰা। চবেই জানে মোক, গাঁও মানুহে চবেই জানে, পাগল বুলি কয় মোক জুবিনদাৰ গানে। আচ্ছা, মই জুবিনদাৰ গানে যি টি কৰি দিব পাৰো। অ তেনেকুৱা কথা। এইটো পেণ্টটো যে এনেকুৱা পিন্ধিছে আপুনি, এইটো হাই উঠা কৰে এচি এচি এইটো কমি যে ভাল লিখি সি মোক দিছে। আচ্ছা, মানে এচি পেণ্ট এইটো? এচি হওক ডিচি হওক পেণ্ট পেন আৰু। আপুনি এনে এতিয়া যে নিবনুৱা বিলাকে আলফাত গৈ আছে তাৰ বিষয়ে লৈ কিবা ক'ব নেকি? মইতো যোৱা নাই, মইতো যাবলৈ কোৱা নাই। এতিয়া গৈছে কিবা